হেল্ল' সকলোকে স্বাগতম জনাই আজিৰ ভিডিঅ'টো আৰম্ভ কৰিছোঁ। আগৰ ভিডিঅ'ত বহুতখিনি কথা ক'বলৈ থাকি গ'ল। সেইদিনা বহুত খং উঠি আছিল, সেইবাবে কিছুমান কথা পাহৰিও থাকিলোঁ ক'বলৈ। খঙত মানে খুব দুখ আৰু খং উঠি আছিল, দুখো লাগিছিল, খঙো উঠিছিল, সেইবাবে বহুত কথা ক'বলৈ আপোনালোকক থাকি গ'ল। আজি সেইখিনি কথা আপোনালোকক মই স্পষ্টভাৱে ক'বলৈ বিচাৰিছোঁ। প্ৰথম কথা হ'ল সাপেখাতি মহিলা ভাওনাখনৰ কমিটিত থকা বিশেষ তিনিগৰাকীমান মানুহ আছে দেই। বিশেষ সেই তিনিগৰাকীমান মানুহৰ মততে মোক মানে এই ভাওনাখনৰ পৰা আঁতৰোৱা হ'ল। পৰিচালকেও মানে আঁতৰাই দিলে। কথাটো হ'ল কি, তেওঁলোকৰ মানে এইটো এটা চাল আছিল। মই সেইদিনা আপোনালোকক আগৰ ভিডিঅ'টোত মই ক'বলৈ নহ'ল কথাখিনি, সেইবাবে আজি আকৌ কৈছোঁ। সিহঁতি মানে এইটো পৰিকল্পিতভাৱে মোক মানে সেয়াৰ পৰা আঁতৰাইছে। তাহাঁতি মানে কি হ'ল, এতিয়া ভাওনাখনৰ যেতিয়া ওচৰ চাপি আহিছে, কালেকশ্যনৰ কথা আহি পৰিছে, তাহাঁতি এতিয়া ভাবিলে যে MLA মিনিষ্টাৰৰ মানে লগত যোগসূত্ৰ থকা মানুহক যদি আমি ভাওনাখনত জড়িত কৰিব পাৰোঁ, তেতিয়াহ'লে আমি কালেকশ্যনটো সৰহীয়াকৈ উঠাব পাৰিম। সেইটো ভাবি সিহঁতি MLA মিনিষ্টাৰৰ লগত যোগসূত্ৰ থকা মানুহক ভাওনাখনত জড়িত কৰাই মোক তাৰ পৰা আঁতৰাই দিছে। প্ৰথম কথা সেইটো। আৰু মোক ইমান দিনে সিহঁতি অহা যোৱা কৰা যদি খৰচ নিদিয়ে, কোন কিগৰাকী মানুহে এই কামটো কৰিছিল, মই আপোনালোকক তেওঁলোকৰ নাম আৰু পৰিচয় সম্পূৰ্ণকৈ আপোনালোকৰ আগত প্ৰকাশ কৰিম। এতিয়া মই দুদিন তিনিদিন সময় দিছোঁ, তেওঁলোকে এই দুদিন তিনিদিনৰ ভিতৰত যদি মোৰ পইচা খৰচৰ পইচাটো নিদিয়ে, দিবলৈ মান্তি নহয়, তেতিয়াহ'লে মই আপোনালোকৰ আগত সকলোখিনি তেওঁলোকৰ নাম আৰু পৰিচয় সকলোখিনি আপোনালোকৰ আগত জনাম। কিয় জনাম? ৰাইজে তেওঁলোকক চিনি পাওক যে তেওঁলোকে কেনেকুৱা ধৰণৰ কাম কৰে, তেওঁলোকৰ নিচিনা মানুহে সমাজ গঢ়িবনে সমাজ ভাঙিব, গতিকে সকলোৱে চিনি পাব তেতিয়া। আৰু দুই তিনিদিনমান অপেক্ষা কৰক, নেক্সট ভিডিঅ'ত মই আপোনালোকক গোটেই ডিটেইলছখিনি জনাম, যদিহে মোৰ পইচা তেওঁলোকে উভতাই নিদিয়ে। যদি সিহঁতি এই কামটোকে আগতে কৰিম বুলি ভাবিছিলে, আগতে কৰিব লাগিছিলে, তেতিয়া মোৰো একো মানে ক'বলগীয়া নাথাকিলেহেঁতেন। যদি খোলাখুলিকৈ ক'লেহেঁতেন আমি বোলে তেওঁলোকক আমি বিচাৰোঁ, গতিকে ভাওনাখন পাতিবলৈ বহুতখিনি পইচা লাগিব, তেওঁলোকক আমি ইয়াত জড়িত কৰাওঁ। তেওঁলোকে যদি মোক আগতীয়াকৈ খোলাখুলিকৈ কথাখিনি ক'লেহেঁতেন, ময়ো ইমান দিন এনেই পইচা খৰচ কৰি অহা যোৱা নকৰিলোঁহেঁতেন। গতিকে এতিয়া তেওঁলোকে মোক সম্পূৰ্ণ দুমাহৰ খৰচ পাতি উভতাই দিয়ক, নহ'লে বা তেওঁলোকৰ নামৰ সৈতে আপোনালোকৰ আগত মই দাঙি ধৰিবলৈ বাধ্য হ'ম। সেইভাবেই আজি আকৌ ভিডিঅ'টো বনাইছোঁ। আপোনালোকে কথাখিনি খুব ভালদৰে বিবেচনা কৰি চাব আৰু কমেণ্টত মোক জনাব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। বেলেগ ভিডিঅ' নেক্সট ভিডিঅ'ৰ পৰাহে দিম আৰু। মোৰ মানে আপোনালোকক জনাবলগীয়া কথাখিনি জনোৱাৰ পাছতহে মোৰ মনটো শান্তি লাগিব, সেইবাবে আজি আকৌ ভিডিঅ'টো বনালোঁ। আৰু আপোনালোকে বিবেচনা কৰি কমেণ্টত লিখিব। আজিলৈ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ। যদি ভাল লাগে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব, আৰু পেজত মই ভিডিঅ'টো পেজতো দিম, ইউটিউবতো দিম। ইউটিউবত চোৱাসকলে ইউটিউবত কমেণ্ট কৰিব, পেজত চোৱাসকলে পেজত কমেণ্ট কৰি জনাব।